তলাচক্ৰৰ পৰা ধন আত্মঘাতৰ ঘটনা আৰু এজন লোকৰ পৰা উদ্ধাৰ কৰা হৈছে আত্মঘাত কৰা ধনৰ 6 লাখ টকা জামিৰ খানৰ পৰা আৰক্ষী উদ্ধাৰ কৰিছে 6 লাখ টকা বৰলমুখ থানাত কালি আত্মসমৰ্পণ কৰিছিল জামিৰ খানে এই পৰ্যন্ত 48 লাখ টকা উদ্ধাৰ কৰিছে আৰক্ষী আৰু এতিয়াও তদন্তকাৰী আৰক্ষীৰ ব্যাপক অভিযান অব্যাহত আছে জামিৰ খান নামৰ এই লোকজনে কালি আত্মসমৰ্পণ কৰিছে থানাত আৰু তাৰ পিছতেই জামিৰ খানৰ পৰা 6 লাখ টকা জব্দ কৰিবলৈ সক্ষম হৈছে অভিযানকাৰী আৰক্ষীৰ দলটোৱে আৰু হাওলা চক্ৰৰ ধন আত্মঘাত কৰা চক্ৰটোৰ বিৰুদ্ধে এতিয়া অভিযান তীব্ৰতৰ কৰি তুলিছে তদন্তকাৰী আৰক্ষী দলটোৱে আৰু এই মুহূৰ্তত আমি সেই সন্দৰ্ভত সবিশেষ জানিবৰ বাবে আমাৰ সাংবাদিক মিতালী কৰৰ কাষলৈ আমি পোনপটীয়াকৈ গৈছো নিউজ ডেস্কত উপস্থিত আছে মিতালী কৰ এই ঘটনাটোৰ শেহতীয়া আপডেটখিনি আপোনাৰ পৰা জানিব বিচাৰিম কালি জমিৰ আলীয়ে আত্মসমৰ্পণ কৰিছিল তাৰ পিছতে এই 6 লাখ টকা জমিৰ আলীৰ পৰা উদ্ধাৰ কৰিছে শেহতীয়া আপডেটখিনি কি কি আছেনে আৰু বহু লোক এই চক্ৰটো জড়িত আছিল যিসকল হয়তো অতি সোনকালে আৰক্ষীৰ জালত পৰাৰ সম্ভাৱনা আছে রাজদীপ ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে সর্বমুঠ 48 লাখ টকা এই পর্যন্ত যেহেতু জব্দ করা হৈছে আৰু ক্রমান্বয়ে বৃদ্ধি পাই গৈ আছে এই বৃহৎ পৰিমাণৰ ধন আত্মসাত কৰা চক্ৰৰ সদস্যৰ সংখ্যা প্ৰথমতে গম পাইছিলে যে এগৰাকী সাংবাদিক সমান্তৰালকৈ এছ আই প্ৰথম দিনা এগৰাকী গ্ৰেপ্তাৰ কৰিছিলে তাৰ পিছতে দুগৰাকীকৈ চোৰ গ্ৰেপ্তাৰ কৰা হ'ল আৰু গম পোৱা গ'ল যে কালিৰ দিনটোতো ঠিক তেনেধৰণে আন এগৰাকী এছ আই অনুৰাগ বৰা তেওঁ দেৰগাঁৱৰ বাসগৃহত অভিযান চলাই তেওঁক গ্ৰেপ্তাৰ কৰাৰ পিছতে বৃহৎ পৰিমাণৰ ধন অৰ্থাৎ 5 লাখ টকা তেওঁলোকৰ পুতি থোৱা অৱস্থাৰ পৰা গাঁত খান্দি উলিওৱা হ'ল আৰু শেহতীয়াকৈ সেই ঘটনাৰ লগত যিহেতু জড়িত দুগৰাকী মহিলা এগৰাকী হৈছে অনুৰাগ বৰাৰ পেহীয়েক আৰু আনগৰাকী হৈছে মুবাৰক আলীৰ আত্মীয় এগৰাকী মহিলা আৰু তাৰ পিছতেই পোহৰলৈ আহিছে আন এক তথ্য জমিৰ খান নামৰ যিগৰাকী যুৱক সেই যুৱকগৰাকীৰ সৈতে অতি ঘনিষ্ঠ আছিল যিগৰাকী তৌফিকা উদ্দিন আহমেদ যিগৰাকী সাংবাদিক সাংবাদিকগৰাকীৰ অতি ঘনিষ্ঠ আছিল আৰু সেই ঘনিষ্ঠতাৰ ভিত্তিতে দুয়ো এনেধৰণৰ যিসমূহ কাম এই কামসমূহ অপৰাধজনিত কামসমূহ কৰি গৈছিল গতিকে আৰক্ষীয়ে সকলোখিনি তথ্য হাতত পৰিছে তেওঁলোকৰ হাতত এখন দীঘলীয়া তথ্য আছে যিহেতু এই যি বৃহৎ পৰিমাণৰ হাৱালা চক্ৰৰ ধন আত্মসাত কৰাৰ আঁৰত প্ৰকৃততে কোন কোন আছে আৰু বহু টকা কাৰণ এটা বেগত কেৱল 48 লাখ টকাই নাছিল বহুত কোটিৰ ঘৰত পইচা আছিল গতিকে এই টকাসমূহ উদ্ধাৰৰ ক্ষেত্ৰত যথেষ্টখিনি তদন্তৰ প্ৰয়োজন আছে আৰু আৰক্ষীয়ে ক্লু লাভ কৰিছিল কেনেকৈ কাৰণ যিদিনা এটা ছেটেলাইট চেনেলত সেই সময়ত যিহেতু তেওঁ কৰ্মৰত আছিল এই বাতৰিটো অৰ্থাৎ অভিযানৰ দিনটোত সেই বাতৰিটো কৰি তেওঁ সেইগৰাকী যুৱকলৈ অৰ্থাৎ জমিৰ খান নামৰ যিগৰাকী যুৱক সেই যুৱকগৰাকীলৈ তেওঁ টেগ কৰিছিল আৰু ইতিমধ্যে গম পাইছে যে তেওঁ যথেষ্ট ঘনিষ্ঠ আৰু নিশাৰ ভাগত আমি উল্লেখ কৰিছোঁ যে সক্ৰিয়তাৰে সাংবাদিকতা কৰিছিল এইগৰাকী তৌফিকুদ্দিনে নিশা 12 বজাৰ পিছত ৰাজপথত অৰ্থাৎ ট্ৰাকৰ পৰা ধন উঠাই বা বিভিন্ন তেওঁলোকৰ বিৰুদ্ধে যি অভিযোগ আছিল আৰু তাৰ পিছতেই এইগৰাকী জমিৰ খানক তদন্তৰ আওতালৈ অহাৰ লগে লগে তেওঁ গম পাই গৈছিল যে তেওঁ গ্ৰেপ্তাৰ হ'ব সেইবাবে তেওঁ কালি ভৰলু থানাত আহি নিজেই আত্মসমৰ্পণ কৰিছে আৰু এতিয়াও বহু টকা ওলাবলৈ বাকী আছে হিচাপ ওলাবলৈ বাকী আছে গ্ৰেপ্তাৰ হোৱাৰ সম্ভাৱনা আছে আৰু বহুত মুঠতে কোটিৰ ঘৰত টকা তেওঁলোকে আত্মসাত কৰিছিল কোনোৱে তেওঁলোকৰ পৰিয়ালৰ ঘৰত নি লুকুৱাই ৰাখিছিল কোনোৱে পুতি থৈছিল আৰু আন কোনোৱে যি চিনাকি লোক আছিল তেওঁলোকৰ বন্ধুবৰ্গ এইবিলাকৰ ঘৰত টকাখিনি নি লুকুৱাই ৰাখিছিল আৰু যি তথ্য আৰক্ষীৰ হাতত আছে মুঠতে কোটিৰ ঘৰত টকা আত্মসাত কৰিছিল যদিও কিছুমানৰ পৰা 5 লাখ কাৰোবাৰ পৰা 17 লাখ কাৰোবাৰ পৰা 6 লাখ এনেধৰণে গ্ৰেপ্তাৰ তেওঁলোকে জব্দ কৰিছে কিন্তু কালি জমিৰৰ ঘৰত কিন্তু কেৱল ৰাতি যিহেতু অভিযান চলিছিল তেতিয়া মাত্ৰ 6 লাখ টকা পাইছিল গতিকে ক'ব পাৰি যে আৰু কোনে কিমান টকা আত্মসাত কৰিলে এই হিচাপ আৰক্ষীক লাগে আৰক্ষীয়ে তীক্ষ্ণভাৱে এই সমগ্ৰ দিশটো চোৱা চিতা কৰি আছে গতিকে পৰৱৰ্তী সময়ত ক'ব পৰা যাব কিন্তু আটাইতকৈ ডাঙৰ কথাটো হৈছে যে আৰক্ষীৰ লোক এই কাণ্ডত জড়িত আৰু বিশেষকৈ সাংবাদিক জড়িত হৈ পৰিল সমগ্ৰ ঘটনাটোত গতিকে এই যি তথ্য এই তথ্য কোনো কাৰণতে হেৰাই যাবলৈ নিদিয়ে আৰক্ষীয়ে আৰক্ষী কঠোৰ হৈছে আৰক্ষীয়ে ইয়াত
আৰু যে লোক জড়িত হৈ আছে তেওঁলোকে এটা গ্রুপ বান্ধি এনেকুৱা ধৰণৰ কামসমূহ আগতেও কৰি আছিল আৰু এতিয়াও কৰি আছিল আৰু আমি কৈছো যে মুবাৰক আলী তেওঁৰ বিৰুদ্ধে গৰচুক থানাত যেতিয়া সমাহ পূৰ্বে যেতিয়া আছিলে তাতো তেওঁ বহু মাটি দালালৰ সৈতে লগ লাগি বহু টকা পইচা আত্মসাত কৰিছিল সুপাৰী মাফিয়াৰ লগত তেওঁ ভাল আছিল ড্ৰাগছ পেডলাৰৰ লগত তেওঁ ভাল আছিল গতিকে তাৰ পৰা তেওঁক শাস্তিমূলকভাৱেহে বদলি দিয়া হৈছিল আৰু যিগৰাকী শাস্তিমূলকভাৱে বদলি হৈ আহি ভৰলু থানাত থাকিল তাৰ পিছত পুনৰ সেই স্বভাৱ নেৰিলে আৰু দ্বিতীয়গৰাকী অনুৰাগ বৰা কিমান এটা ডাঙৰ কথা যে দুবছৰ হৈছিল চাকৰি কৰা কিন্তু তেওঁ কম সময়তে কোটিপতি হোৱাৰ সপোন দেখিলে সপোন দেখি এনেধৰণে যি কাম এই কাম কৰিবলৈ আগবাঢ়ি গ'ল অৱশেষত তেওঁ এনেধৰণে এতিয়া গ্ৰেপ্তাৰ হ'ব লগা হ'ল আৰু আনগৰাকী সাংবাদিকসকলে জানে আমি ক'ব নালাগে কাৰণ সংবাদ মাধ্যমৰ কাৰণে আটাইতকৈ লাজ লগা কথা এগৰাকী সাংবাদিকে মানুহৰ ওচৰত গৈ যিহেতু বাতৰি সংগ্ৰহ কৰে সকলো যি দুৰ্নীতিৰ বিৰুদ্ধে বিৰোধিতা কৰে আৰক্ষীয়ে বেয়া কাম কৰিলে সমালোচনা কৰে সেইগৰাকী সাংবাদিকেই কিন্তু এতিয়া একাংশ ঘোষখোৰ লগতে দুৰ্নীতিপৰায়ণ আৰক্ষীৰ সহযোগত এইসমূহ কাম কৰি গৈ আছিল আৰু অৱশেষত ধৰা পৰিল এশ গৰু মাৰিলে বাঘৰো মৰণ এনেকুৱা ধৰণৰ যি বাক্য এই বাক্যষাৰ এই তফিকুদ্দিনৰ ক্ষেত্ৰত আচলতে ব্যৱহাৰ কৰিব পাৰি কাৰণ দীৰ্ঘ সময়ে তেওঁ সন্ত্ৰাসৰ কাৰণ আছিল মালিগাঁৱৰ পৰা জালুকবাৰী জালুকবাৰীৰ পৰা খানাপাৰলৈ তেওঁ ৰাজপথত ট্ৰাকৰ পৰা ধন সংগ্ৰহৰ লগতে বিভিন্ন সময়ত মাটি দালালৰ সৈতে মিলি বহু বয়োবৃদ্ধ লোকৰ পৰা তেওঁলোকে ভূমি জ্ঞাপন কৰিছোঁ এই মুহূৰ্তত মিতালী কোঁৱৰ আমাক সবিশেষ জনোৱাৰ বাবে পৰৱৰ্তী বাতৰি আকৌ আপোনাৰ ওচৰলৈ গৈ আপোনাৰ পৰা সবিশেষ খবৰখিনি আমি লোৱাৰ চেষ্টা কৰিম।